ৰাবিলাসী বৰা নিৰ্বাচনৰ প্ৰচাৰ অভিযান তৌকত উঠিছে। বৃহস্পতিবাৰে ছাত্ৰজনৰ স্বয়ংচলৰ বহিৰ্ভূত কংগ্ৰেছ দলে অনুষ্ঠিত কৰে এখন নিৰ্বাচনী প্ৰচাৰ সভা। বহু সংখ্যক দলীয় নেতা কৰ্মী আৰু সমৰ্থক উপস্থিত থকা নিৰ্বাচনী প্ৰচাৰ সভাখনত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে প্ৰদেশ কংগ্ৰেছৰ সম্পাদক অমৃত বাচাই। সভাৰ পিছতে 23 নম্বৰ চিৰাকটা তিলাপৰা জিলা পৰিষদৰ দলীয় প্ৰাৰ্থী জানে আলম সিদ্দিকৰ সমৰ্থক একাংশই বাইক ৰেলী বাহিনী কৰি বিভিন্ন শ্লোগানেৰে নিৰ্বাচনী প্ৰচাৰ চলোৱা দেখিবলৈ পোৱা যায়। ভাবিছিলোঁ যে মাৰে যোৱা কথাত আমাৰ কংগ্ৰেছ দলৰ অহাৰ পিছত মানে ভবাতকৈ বেছি আমি ভাল পালোঁ। ইয়াত বহুত শক্তিশালী আমাৰ মজবুত হৈ আছে আৰু অহা দিনত যিহেতু 9 তাৰিখত আমাৰ পঞ্চায়ত ভোট হ'ব, গতিকে মই আশা কৰোঁ যে ধুবুৰী জিলা তথা বিলাসীপাৰা আৰু বিলাসীপাৰা পূব সমষ্টিত বিলাসীপাৰা পঞ্চায়ত সমষ্টিত প্ৰত্যেক জেদ পিছে কংগ্ৰেছ দলৰ প্ৰাৰ্থী জয় হ'ব বুলি মই আশা কৰোঁ। আপোনাৰ নামটো কি আছিল? মোৰ নাম জানে আলম চিত্ৰী। মই ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ পৰা 23 নং চিৰাকটা তিলাপৰা জিলা পৰিষদৰ সদস্য পদৰ মনোনীত হৈছোঁ। মই এতিয়ালৈকে যিকেইখন পঞ্চায়তত নিৰ্বাচনী প্ৰচাৰ চলাইছোঁ গোটেইখিনি পঞ্চায়তৰ পৰা মই পূৰ্ণ সঁহাৰি পাইছোঁ। গতিকে